Hi guys, aji hoise ramzaan mahor 8 number roja choli ase aru moi aji roja hebo parim mane aji par roja hebo parim aru karon mor cycle choli asile so mor poran asilo and etia baji ase 2:30 so ami bhat kham sehrit aru kiba juice banaisilo kali koman milkshake take bhabisu take khau bisiman heavyo khabo naru no আধা দিন এন্ডর উঠি কেনে চাও কি আছে তাকে খাম আজি আৰু আপোনালোকক সাথে ৰাতিপুৱা লগ পাম হাই গাইজ এতিয়া মই চাহি কৰি আহিলোঁ এণ্ড বেডত আছোঁ লাইটটো অফ কৰি দিছোঁ আৰু সেইকাৰণে আন্ধাৰ হৈছিলে কাৰণে বেক কেমেৰাদি ভিডিঅ' কৰি আছোঁ আই হোপ কেনেকুৱা বা দেখি আছোঁ মই নিজক চাব পৰা নাই আৰু কেমেৰা এংগেলটো বা কেনেকুৱা ধৰি আছোঁ চাবলৈ পৰা নাই বনাই দিছোঁ আৰু জ্বলি জ্বলি শুব লাগে এণ্ড টাইমো হৈছে এতিয়া আজান দিলে ৰোজা ষ্টাৰ্ট হৈ যাব আমাৰ আজান দিয়াৰ পিছত মানে টাইমিং আৰু আজানটো দিয়াৰ পিছত ৰোজা ষ্টাৰ্ট হয় চ' এইটো মোৰ মিঠা খাবলৈ ক্ৰেভিং হৈছিলে বহুত চ' সেইকাৰণে মই আনিলোঁ এইটো ট্ৰপিকেনো জুচ আৰু এইটো হৈছে লটি জেলি চ' এইকেইটা মই এতিয়া খাম এণ্ড তাৰপিছত ঢেৰ চাৰা পানী খাই কেনে মই ৰোজাটো ৰাখিম এটা দোৱা থাকে সেইটো মাতি কেনে ৰোজাটো ৰাখিম বিস্মিল্লা কৰি কেনে আৰু দুটা দোৱা থাকে একচুৱেলি এটা চাহিত মাতিব লাগে চাহিৰ টাইমত তাৰপিছত ৰোজা ৰাখিব লাগে আৰু এটা থাকে ইফতাৰী টাইমত ৰোজাটো খোলাৰ কাৰণে আপোনালোকক কালি ৰাতিপুৱা লগ পাই আছোঁ গুড নাইট হাই গাইজ গুড মৰ্ণিং মই জাষ্ট উঠিলোঁ দেৰি হৈছে আজি অলপমান উঠাতে বিকজ ইমান বেয়া সপোন চাইছোঁ চ' অলপমান নৰ্মেলত অহাৰ কাৰণে মই ভিডিঅ' চাই আছিলোঁ ব্লগ চাই আছিলোঁ কিছুমান ফেভৰেট ইউটিউবাৰ্ছৰ চ' মই এতিয়া গাটো ধুই আহোঁ তাৰপিছত কিবা স্কিন কেয়াৰ কৰিম মানে পিম্পলকেইটা বাঢ়ি গৈ আছে দিনে দিনে এনেকুৱা নহয় মোৰ ফাৰ্ষ্ট টাইম হৈছে বাঢ়ি গৈ আছে মানে ত' চাগে কিবা স্কিন কেয়াৰ কৰিব লাগিব গাটো ধুই আহোঁ তাৰপিছত আপোনালোকক লগ পাইছোঁ হাই গাইজ এতিয়া আমি নামাজ পঢ়িম গা চা ধুই আহিলোঁ এণ্ড বাই গা ধুই আছোঁ এতিয়া চ' বা আহক তাৰপিছত আমি একেলগে নামাজ পঢ়িম আপোনালোকক অলপমান দেখাওঁ চ' চাই থাকোঁ এণ্ড এতিয়া বাজি আছে 12:00 ত' 12:00 নামাজটো পঢ়িম ৰ'বচোন মই নাজানো 12:00 বজাত নামাজটো পঢ়ি যে কি বুলি কয় সুধিলোঁ চ' 12:00 বজাৰ নামাজটো জহুৰৰ নামাজ বুলি কয় ত' জহুৰৰ নামাজটো পঢ়িলোঁ এতিয়া এণ্ড মিউজিকটো চাওঁগৈ বাৰু ৰ'বচোন পিছপিনৰ পৰা দেখাই দিওঁ ইয়াৰ পৰা বহুত চানচাইন আহি আছে আৰু আমাৰ মছজিদটো চাওক মানুহবোৰে নামাজ পঢ়িব গৈছে আসসালামু আলাইকুম গাইজ এতিয়া মই অজু কৰিলোঁ আৰু এতিয়া তাই অজু কৰি আছে চাব এতিয়া আমি দুয়ো একেলগে নামাজ পঢ়িম আপোনালোকক দেখাম এয়া জাইনামাজ বুলি কয় ইয়াতে আমি নামাজ পঢ়োঁ গাইজ আমি নামাজ পঢ়িলোঁ এণ্ড এতিয়া বৰদেউতা আৰু আইচা বাই কোৰাণ চৰ পঢ়ি আছে মইতো শুনা পাইছোঁ আপোনালোকে শুনা নাপাব পাৰে চাগে আৰু কোৰাণ চৰিফ মই এতিয়ালৈকে লোৱা নাই দুখন বুক থাকে ইয়াৰ আগত সেই দুখনলৈকে মই পঢ়িছোঁ চ' ঈদৰ পিছৰ পৰা মই চাগে এইবোৰ কোৰাণ চৰিফটো শিকিব শিকিম মোৰ শিকিব মন আছে লাজো লাগে বাৰু কৰিছোঁ কোনে শ্বেয়াৰ কৰি দিছোঁ হাই গাইজ গুড আফটাৰনুন এতিয়া ইফতাৰী যোগাৰ কৰিম আৰু চিষ্টাৰে সদায়ৰ দৰে ৰুটি বনাই আছে তাই ৰুটি বনাত একদম পাৰফেক্ট চ' তাই তাৰ ৰুটিন পৰাঠা ৰুটি বনাব আৰু মই বুট ভিজাই থৈছে মায়ে এইখিনি বনাম অলপমান আলু পিঁয়াজ বিলাহী দি কেনে বনাম আৰু ইয়াৰ ইয়াতো বহুত মন হয় সেইকাৰণে আমি কাছ জ্বলাওঁ এইখিনি টাইমত আৰু গোল্ডেন আৱাৰ্ছ হৈ থাকে ন পুৰা ৰ'দ চাওঁ গোল্ডেন আৱাৰ্ছ পুৰা
sunshine, yellow yellow hoy thake. Ekhane roja tu meli diu aru kasra jola. Ei joni ya kati ase. Hi guys, so I need to share you something really very important. So ebar first roja hoy mor ghorot, so mor bahut excited asu because mor ghorot ar mane mor tat age to moi nani hote ghorot thakisilu, so tatei mane hoy asil to roja hor par mor rakha nasilu. Moi realized just korilu je oh shit, aji to mane just a mor realization hol ar eti after time hoise. Sister is jugar kori ase bostu bor ani ase, so ami jugar korim aru mae ahi na pabo karon mo dekhise na karon mar officeot kaam ase keba official kaam ase aru ikane as iftari homot ahi na pabo on dinat khon to mae thake iftari time ot ahi pai office pora aru mane ji kaamot busy ase apnaloke gom pabo pisot kom next vlog manot. So guys, ami taftari korbo bohisu aru olapagote dangor bahote amar karone mane iftari di pothaise aru mor retail halage ramzan majo sharing hoy aru hikane apnalogoku jonai dilu je ami enedore share koru each other we share our iftari so je ami bohi asu. Hi guys, ita baji ase 9ta bajibo hol aru moi poribolaisu education, so guess my stream shit. So apnalokok je dekhalu moi faste okoman khejur khai kane mor roja to khulilu, so ami enedore khulibo lage aru naiba okoman ada aru nimok ti kane khulibo pari ji hokole na jani hotor babbe kolu aru. Hi guys, তারে ভিতৰত এখিনি ইয়াতে মানে আহিছিল বস্তুটো স্পিকারটো আৰু ৰবইটা দেখাছ আপোনালোক স্পিকারটো টাডা ইটো হৈছে দেখিছেনে কিমান কিউট হয় ইজন্ট ইট বহুত কিউট হয় জেলি বহুত মজা ইয়াৰ সাউণ্ড কোৱালিটিটো মজা ভাল লাগিছে আৰু যে লিখা আছে ওৱান প্লাছ এইটো ফাৰ্ষ্ট কপি হয় ইয়াৰে ডুপ্লিকেট হয় ওৱান প্লাছৰ নহয় এইটো স্পিকারটো আৰু ইয়াৰে প্ৰাইচিংটো কৈ দিওঁ 600ত কৈছিলে আমাক বাট আমি 300ত আনিলোঁ আৰু 200ত আনিব খুজিছিলোঁ একচুৱেলি বাট নিদিলে আৰু বহুতকেইখন দোকানত চালোঁ বাট নিদিলে আৰু ইয়া আমি আনিছিলোঁ পল্টন বজাৰৰ পৰা ওচৰতে হয় ন আমি খোজকাঢ়ি খোজকাঢ়ি গৈছিলোঁ চাওক পল্টন বজাৰৰ পৰা আনিলোঁ চ' এছ ইয়াতেতো ওৱান প্লাছৰ ব্ৰেণ্ডিং আছে বাট জে বি এল আৰু বটৰো ব্ৰেণ্ডিং কৰা হয় আৰু পোৱা যায় মই জে বি এলৰ বিচাৰিছিলোঁ বা জে বি এলৰ আৰু পোৱাই নাছিলোঁ তিনিটা কিনা হৈছিলে চ' মই ওৱান প্লাছৰটো ল'লোঁ আৰু কালাৰ অপশ্যনো আছিলে ব্লেক যিটো মই লৈছোঁ আৰু গ'ল্ডেন আৰু চিলভাৰ চিলভাৰো গ'ল্ডেনটোতো ইমান খাচ নালাগে সেইকাৰণে ব্লেককে ল'লোঁ চ' কাৰোবাক যিটো লাগে প্লিজ কণ্টেক্ট কৰিলে হ'ল মই আপোনাৰ ওচৰত চাহি চালামতে পচাই দিম
Just kidding, but seriously, it's a cup of like a mukola hobo. But cute or no, put palace, I can have a look at a hello. I'm not like a deki stand and anaka. I got there, comment Koribosun, I said, please let me know. I do it have a piece of block to hit and Kuru. So, Kali didn't put productive to Bogoesa because Kali and me, Olaman Kamasamu. So, Sagamu block Kurbo Paru. So, please guys, start. Next vlog to sabo aru jodi mo channel to subscribe korile please guys subscribe kori dibo bahut kosto kori ase ke din aru exam ho ase so okoman problem ho ase please guys subscribe to my channel and ei video to iman khini jodi sai ase to please like kori dibo holo asle video to please like kori dibo share comment subscribe everything jiji korbo lage amra jodi jani sob kori dibo so yeah see you all in my next video then khada please bye